ভাৰিচকত বৰিলি মুখত হেপাহৰ ভোগালী বিহু আৰু দেখিবলৈ পোৱা গৈছে গাঁৱৰ ভূঞা এতিয়া ভেলাঘৰ নিৰ্মাণৰ অগ্ৰিত পৰিচিত চলিছে ময়ো পচি আছো মঙলদৈ দাহি হালৈ পাৰাত আৰু এইখন গাঁৱৰ ৰাইজে আচলতে টাইটানিক আৰ্হিত তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু এই ভেলাঘৰত সকলোৱে এসাঁজ খাবৰ কাৰণে যেন সাজু হৈ পৰিছে উৰুকাৰ নিশা আমি দেখুৱাইছোঁ এয়া আচলতে দাহি অঞ্চলৰ হালৈ পৰা গাঁৱৰ দৃশ্য আৰু গাঁৱত দেখিবলৈ পোৱা গৈছে গাঁৱৰ ডেকাসকলে মহিলাসকলে সকলো ওলাই আছে সকলোৱে টাইটানিকৰ আৰ্হিত ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু এই ভেলাঘৰত একেলগে এসাঁজ খাব তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে আনন্দ ফূৰ্তিৰে পৰিৱেশ আমি দেখুৱাই গৈছোঁ এয়া মঙলৰ দৃশ্য আৰু এইধৰণে আনন্দ ফূৰ্তি কৰিছে সকলোৱে সুন্দৰ ভেলাঘৰ আৰু সাজু হৈছে ভোগালী বিহুলৈ হয় বিহু আমাৰ অসমীয়া সংস্কৃতিৰ জাতীয় প্ৰাণ এই বিহুক আমি নাপাতি কেনেকৈ থাকিম সেয়েহে আমাৰ দাহি খালৈ পাৰাই উদ্যমী যুৱকসকলে প্ৰায় ডেৰ মাহ যোৱা প্ৰচেষ্টাৰ অন্তত ভেলাঘৰ টাইটানিকৰ সদৃশ ভেলাঘৰ এটি সাজি উলিয়াবলৈ ওলাইছে আৰু প্ৰায় সাজি উলিয়াইছোঁ আমি ইয়াতো আৰু নিৰ্মাণ কাৰ্য চলি আছে প্ৰায় 300ডালমান বাঁহ লাগিছে আৰু গোটেই নৰা কাটিছে আমাৰ ডেকা গাভৰুৱে মিলি পেলাই আৰু এই অনুষ্ঠানটোত আমাৰ গোটেই সকলোৱে ডেকা সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে আমাক সহায় সহযোগ কৰিছে উৰুকাৰ নিশা আমি হাঁহে মাহে এসাঁজ খাম বুলি আশা কৰিছোঁ আৰু বিশেষকৈ এইটো দিনত এই সময়ত যে আমাক ল'ৰা ছোৱালীখিনি শ্ৰম যান কৰি পেলাই আমাক যে এই সময়ত আমাক সহায় কৰিছে তাৰ বাবে আমি নথৈ স্বীকাৰ কৰিছোঁ আৰু আপোনালোকৰ সংবাদলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জনাইছোঁ আমি পুনৰ দেখুৱাইছোঁ আচলতে হেপাহৰ ভোগালীলৈ মাজত কেইটামান দিন থকাৰ সময়ত দেখিবলৈ পোৱা গৈছে ভেলাঘৰ প্ৰস্তুত কৰি তুলিছে সাজু কৰি তুলিছে যিহেতু এই ভেলাঘৰতেই গাঁৱৰ সকলোৱে একেলগে এসাঁজ খা আনন্দ ফূৰ্তিৰে এসাঁজ খাব উৰুকাৰ নিশা ভেলাঘৰ সাজু ঘৰত কেনেকুৱা সাজু ঘৰতো মোটামুটি চলি আছে আৰু উৰুকাৰ দিনা পিঠা চুঙা পুৰিম তাৰ লাড়ু পিঠা বনোৱা হৈছে আৰু ভেলাঘৰ একেলগে খাব লাগিব উৰুকাৰ দিনা আমি লগে ভাগে এসাঁজ হাঁহে মাহে পৰিয়াল আছে যিহেতু একেলগে আপুনি আমি 500মান হ'ব এতিয়া দেখিছোঁ যে সকলোৱে আনন্দ ফূৰ্তি কৰি ভেলাঘৰত নিৰ্মাণত কামত আহি গৈছে হয় ডেকা ল'ৰা মানে বুঢ়া বুঢ়ী চব আহিছোঁ আৰু ওলাই এসাঁজ উৰুকাৰ দিনা খাম আৰু এই ধৰণৰ এক পৰিৱেশ আমি দেখুৱাই গৈছোঁ মঙলৰ দৃশ্য এয়া আৰু মঙলৈ এইধৰণে আচলতে সকলো ওলাই আহিছে আহি তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰাৰ লগতে আনন্দ উপত্যক পৰিৱেশ সুন্দৰ পৰিৱেশ আৰু মাজত কেইটামান দিন বাকী ভোগালী বিহুলৈ হয় ঠিক আছে ভোগালী বিহুলৈ বহুত বেছিদিন নাই গতিকে আমি বহুত দিন আগৰ পৰা ট্ৰাই কৰিছোঁ এইটো বনাবৰ কাৰণে ইয়াতে নাই যিহেতু বহুত কষ্টৰ ফলত হৈছে টাইটানিকখন বনোৱা আশা নাছিলে মনত আহি গ'ল আহি যোৱাত মই ভাবিলোঁ গাঁৱৰ চব ল'ৰা ছোৱালী লোক লাগি টাইটানিকখন বনাই দিওঁ সেই কষ্টৰ ফলত আজি প্ৰায় হৈ উঠিছে আৰু বিশেষ দিন নাই 4-5 দিনত আমাৰ হৈ যাব কমপ্লিট সাজু হৈছে মোটামুটি হৈ গৈছে নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ আচলতে আনন্দ পুঁজিৰে পৰিৱেশ সকলোৱে যেন ভেলাঘৰত একেলগে এসাঁজ খাবৰ কাৰণে সাজু হৈছে ঘৰুৱা কি ধৰণৰ প্ৰস্তুতি ঘৰুৱা আৰু যা যোগাৰ কৰি আছোঁ বৰ্তমান হোৱা নাই আৰু পিঠা এটা বনাম আৰু লাহে লাহে চুৰাৰে বনাম তাৰপিছত চেনীৰে বনাম তিলৰ পিঠা বনাম লাড়ু বনাম চুঙা পিঠা বনাম এনেকৈ আৰু বৰা চাউলেৰে তাৰপিছত বৰা পিঠা বনাম আছে আৰু প্ৰস্তুতি এতিয়া ভেলাঘৰত এসাঁজ খাব কিহেৰে খাব এতিয়া হয় ইয়াতেতো মাছ মাংস সকলোখিনিয়ে থাকিব মাটিমাহৰ দাইল থাকিব সেইটো আৰু ফেভাৰেট মানে বিহু বুলি পেলে হাঁহৰ মাংস থাকিব হাঁহৰ মাংস কোমোৰা আৰু মাটি দাইল থাকিব সাজু হৈছে
পুরা একদম প্রস্তুতি চলি আছে আৰু এই ধৰণে যেন ৰাজ্য জুৰি হেপাহৰ যে ভগালী বিহু লৈ আচলতে প্ৰস্তুত দেখিবলৈ পোৱা গৈছে আৰু উল্লেখ কৰিব লাগিব আচলতে গাঁৱে ভূঞে এতিয়া ভেলাঘৰ নিৰ্মাণৰ অগ্ৰগত প্ৰতিযোগিতা চলিছে ব্যতিক্ৰম নহয় যেন মংগলদৈটো আৰু মংগলদৈ দাহি অঞ্চলত এই ধৰণে গাঁৱৰ লোকসকলে একেলগে এসাঁজ খাবৰ কাৰণে উৰুকা নিশা সাজু হৈ পৰা পৰিলক্ষিত হৈছে Thank you.